Welcome back to my channel. আজি মই আপোনালোকক এই ডাঙৰ বক্সটো খুলি আনবক্সিং কৰি দেখুৱাম। ইয়াৰ ভিতৰত কি আছে মই এতিয়া নকওঁ আপোনালোকক। ভিডিঅ'টো শেষলৈকে চাই থাকক। পেকেটটো মই গোটেই খুলি লওঁ বক্সটো। আমি দুয়োটাই বিৰাট এক্সাইটেড হৈ আছোঁ। তাইও মানে খুলিব বিৰাট ভাল পায় এইবোৰ। তো দুয়োটাই খুলি লওঁ ফাৰ্ষ্ট টাইম, তাৰপিছত আপোনালোকক কৈ আছোঁ ভিতৰত কি আছে। বেছি যোৱা না বস্তুটো বহুতে ধুনীয়া লাগিছে। ফাৰ্ষ্ট টাইম এনেকুৱা বস্তু মই অৰ্ডাৰ কৰি আনিছোঁ অনলাইনত। আগতে আনিছিলোঁ যদিও দোকানৰ পৰা লওঁ, কিন্তু এইবাৰ ফাৰ্ষ্ট টাইম আনিছোঁ। কিন্তু বস্তুটো মানে বিৰাটেই মোৰ মানে বহুতেই ভাল লাগিছে আৰু মানে ছেটিছফাইড আৰু কোনো প্ৰব্লেম নাই, একো ডেমেজ তেনেকুৱা নাই। আৰু কেতিয়াবা এনেকুৱাকৈ বহি মূৰা টাইপৰ আৰু দুইটাই ছেম হয় আৰু বেছি ৱেট হ'লেও মানে ধুনীয়াকৈ বহি থাকিব পাৰি, মানে কোনো একো তেনেকুৱা প্ৰব্লেম নাই। কিছুমান থাকে ন, বেছি ৱেট হ'লে অকণমান দিগদাৰ হয়, কিন্তু এইটোত চাগে পাৰিম বহিব, একো প্ৰব্লেম নাই। তো ভাল লাগিছে বহুত।